নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই প্ৰাচুৰ্য ছাৰ আৰু সকলোকে জেনবি গাইড ইউটিউব চেনেলত বহুত বহুত স্বাগতম জনাইছোঁ। তো ক্লাছ ছিক্সৰ নবোদয় বাছনি পৰীক্ষাৰ কথা আজি আলোচনা কৰিম আমি সবতছে তোমালোকৰ গুৰুত্বপূৰ্ণ কথা এটা মই ক'ম আজি এই ভিডিঅ'টোত। তো সকলোৱে আৰম্ভণি বা সেইকাৰণে ভিডিঅ'টো ভালকৈ চাই থাকা। আৰু দ্বিতীয় কথাটো হ'ল তোমালোকৰ এতিয়া ফৰ্ম ফিল আপ কেতিয়া আহিব যদি মই কওঁ, ফৰ্ম ফিল আপ তোমালোকৰ নৱেম্বৰ মানত আহিব, ক্লাছ ছিক্সৰ নবোদয় বাছনি পৰীক্ষা, ঠিক আছে? মই ক্লাছ ছিক্সৰ নবোদয় বাছনি পৰীক্ষাৰ কথা কৈ আছোঁ আৰু ক্লাছ নাইনৰ নবোদয় বাছনি পৰীক্ষাৰ কোনোবা যদি চাই আছে, তো ক্লাছ নাইনৰ নবোদয় বাছনি পৰীক্ষাৰ ফৰ্ম ফিল আপটো ছেপ্টেম্বৰ মানত আহিব, ঠিক আছে? আৰু এতিয়া তোমালোকৰ আজি এই ভিডিঅ'টো মই তোমালোকক ক'ম যে কেনেকৈ তোমালোকে প্ৰস্তুতি কৰিবা, কি কিতাপ কিনিব লাগিব, কোনখন কিতাপ তোমালোকৰ কাৰণে গুৰুত্বপূৰ্ণ হয় ক্লাছ ছিক্সৰ তোমালোকৰ নবোদয় বাছনি পৰীক্ষাত। তো সেই বস্তুটো আমি আজি এই ভিডিঅ'টোতে আলোচনা কৰিম। তো সকলোৱে আৰম্ভণি পৰা শেষলৈকে ভিডিঅ'টো ভালকৈ চাবা আৰু নতুনকৈ যদি আহিছে ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিবা মোৰ চেনেলটো। মই চেনেলটো বহুতখিনি নবোদয় বাছনি পৰীক্ষাৰ বিষয়ে ভিডিঅ' বনাই আছোঁ, আগন্তুক দিনলৈ বহুতখিনি ভিডিঅ' বনাম। তোমালোকে নবোদয় বাছনি পৰীক্ষা মিছন 2024 বা মিছন 2024 এটা লক্ষ্য ল'ব লাগিব তোমালোকৰ মনত যে এই মিছনটোত মই সক্ষম হ'মে, 2024ৰ মিছনটোত মই সক্ষম হ'মে, 2024ৰ মিছনটোত মই ভালকৈ প্ৰদৰ্শন কৰিমে, ছিটটো ল'মে, নবোদয়ত যামে, সেটা মিছন তোমালোকে ল'ব লাগিব। মিছনটোৰ কাৰণে তোমালোকক কিতাপ লাগিব, এটা কিতাপ নপঢ়িলে তোমালোকে কেনেকৈ পাবা? এতিয়া অসমীয়া মাধ্যমৰ কথা যদি কওঁ, মই এখন কিতাপ তোমালোকৰ দেখিছা নহয়, জিবিডি নামৰ এখন কিতাপ তোমালোকে দেখিছা, এখন 2023 বৰ্ষৰ আছিলে। তো তোমালোকে একেই হয়, এখন হ'লেও ল'ব পাৰা, একেই কিতাপ, বেলেগ একো নাই, একো সমস্যা নাই, একেই কিতাপ, প্ৰত্যেক বছৰে দামটো অলপ অলপ 15-20 টকাকৈ বঢ়া বঢ়াই থাকে ইহঁতে, বা তাৰ বাহিৰে বেলেগ একো নাই। তোমালোকৰ 2023ৰ কোনোবা যদি পুৰণা কিতাপো আছে এনেকুৱাকৈ, এখনো ল'ব পাৰা, কোনো সমস্যাই নাই, পুৰণা কিতাপ ল'লেও ল'ব পাৰা আৰু নতুন ল'ৰা যদি নতুনো ল'ব পাৰে, যেনেকৈ তোমাৰ সুবিধা ল'ব পাৰে। 2024ৰ পৰীক্ষা বা এখন পৰীক্ষা নবোদয় পঢ়িলে এখনে হ'ব তোমালোকৰ, আৰু এইখনত তোমালোকৰ অসমীয়া মাধ্যমৰ কাৰণে ভাল কিতাপ এখন বহুতে গুৰুত্বপূৰ্ণ। ইংলিছ মিডিয়ামৰ কাৰণে মই কিতাপখন কৈ আছোঁ বৰ্তমান অলপ দেৰি হোৱা, তো অসমীয়া মিডিয়ামৰ কাৰণে এইখনে কিতাপ তোমালোকৰ, আৰু আমি এখন কিতাপ উলিয়াম বুলি ভাবি আছোঁ, এখন স্পেচিয়েল কিতাপ। তো ইয়াত যিবিলাক বস্তু নাই বা আমাৰ মাৰ্কেটত যিবিলাক কিতাপ আছে সেইবিলাকত যিবিলাক বস্তু নাই, আমি এখন স্পেচিয়েল নবোদয় বাছনি পৰীক্ষাৰ কিতাপ এখন উলিয়াম বুলি ভাবি আছোঁ বৰ্তমান সময়লৈ। এইবছৰ একদম মই 100% ক'ব নোৱাৰিম যে এইবছৰ ওলাব বুলি, যদি এইবছৰ ওলাই যায় তো সকলোকে মই তোমালোকক জনাই দিম। সেইখন মানে এখন বহুত স্পেচিয়েল কিতাপ হ'ব তোমালোকৰ, সেই কিতাপখন পঢ়িলে তোমালোকে যদি ভালকৈ পঢ়া 100% তোমালোকে ছিটটো পাবা, সেইটো মই গেৰাণ্টি দিব পাৰিম, যদি ভালকৈ পঢ়া তোমালোকে, যদি এনেই নপঢ়া তেতিয়া বেলেগ কথা, এতিয়া যদি ভালকৈ পঢ়া 100% তোমালোকে সেই কিতাপখন পঢ়িলে আমি যিখন বনাম তোমালোকে ছিটটো 100% পাবা, সেইটো মই গেৰাণ্টি তোমালোকক দিব পাৰিম। খালি এতিয়া বৰ্তমান যদি তোমালোকে কিতাপখন লওঁ বুলি ভাবা, আমাৰ কিতাপখন ভাবি আছোঁ যে আগষ্ট মানলৈ উলিয়াম বুলি, এতিয়া সময়টো আছে, ভালেখিনি সময় আছে, নবোদয় পৰীক্ষালৈ 1 বছৰ আছে আৰু হাতত আমাৰ, আৰু আমি কিতাপখন আগষ্ট মানলৈ উলিয়াম বুলি প্লেনিং চলি আছে বৰ্তমান। এতিয়া মই 100% ক'ব নোৱাৰিম, 99% মই ক'ম যে আমি উলিয়াম, খালি যদি উলিয়াই দিওঁ মই তোমালোকক জনাই দিম সেইখন কিতাপ তোমালোকে ল'ব পাৰিবা, কেনেকৈ ল'বা, কি কৰিবা, মই গোটেইখিনি বস্তু তোমালোকক মই জনাম। আৰু দ্বিতীয়তে এতিয়া বৰ্তমান যদি কোনোবাই এতিয়া এই জুন জুলাই এই দুমাহ বা 3 মাহ অলপমান পঢ়োঁ বুলি ভাবে, এই জিবিডি কিতাপখন ল'ব পাৰা তোমালোকে, এইখন 310 টকা দাম আছে, 310 টকা এতিয়া তোমালোকৰ দোকানত কেনেকৈ আনা এইটো তোমালোকৰ ওপৰত কথা, MRP 310 টকা লিখা আছে, ঠিক আছে? এইখন হ'ল অসমীয়া মাধ্যমৰ কিতাপখন, অসমীয়া মিডিয়ামৰ কিতাপখন, আৰু আমাৰ কিতাপখন ক'ব গ'লে অসমীয়া মিডিয়ামতে হ'ব, ঠিক আছে? আমাৰ কিতাপখন ক'ব গ'লে অসমীয়া মিডিয়ামতে হ'ব, কাৰণ ইংলিছ মিডিয়ামত অলপ দিগদাৰ হৈছে, আৰু ইংলিছ মিডিয়ামত অলৰেডি এখন বহুত ভাল কিতাপ আছেই, ইংলিছ মিডিয়ামৰ একদম বেষ্ট কিতাপ এখন আছে, এৰি হাণ্টৰ কিতাপখন, এখন এৰি হাণ্টৰ কিতাপ বুলি কয়, এখন এৰি হাণ্টৰ কিতাপ, এখন দোকানত ক'ব গ'লে মানে খুব কম জেগাত পায়। এৰি হাণ্টৰ কিতাপখন তোমালোকে এমেজন বা ফ্লিপকাৰ্টতো অৰ্ডাৰ দিব পাৰা, বা তোমালোকে দোকানৰ পৰা কিনিলেও মানে খুব বিচাৰিব লাগিব, বা অলপমান ক'ৰবাত বেলেগ জেগাত বিচাৰিব লাগিব ক'ব গ'লে আৰু। তো বাকী অনলাইন তোমালোকে ফ্লিপকাৰ্ট এমেজনত এইখন কিতাপৰ পাই যাবা, আৰু লিংকটো মই ডিছক্ৰিপশ্যনত দিয়া আছে, এৰি হাণ্ট ইংলিছ মিডিয়ামৰ কিতাপখন, এৰি হাণ্ট ইংলিছ মিডিয়ামৰ কিতাপখন, আৰু এইখন কিতাপ বহুতে ভাল কিতাপ, বহুত বহুত পাৰফেক্ট কিতাপ আৰু, মানে ইংলিছ মিডিয়ামৰ ষ্টুডেণ্টছখিনিৰ কাৰণে। এই বস্তুখিনি তোমালোকে পঢ়িলে হ'ল, আৰু OMR ছিটখন মই বহুতখিনি ভিডিঅ' আছে, OMR ছিটখন তোমালোকে প্ৰেক্টিছ কৰিব লাগিব, ঠিক আছে? মই শিকাম এই বছৰ প্ৰেক্টিছ কৰিবলৈ তোমালোকক, আৰু এটাই লক্ষ্য ৰাখা যে এই বছৰ যেনেকৈ মই এই বছৰ ভালকৈ পঢ়ি ছিটটো পাম, নবোদয়ত যাম ধুনীয়াকৈ, 7 বছৰ তাত পঢ়িম, একদম ভাল ব্যক্তি এজন হ'ম মই জীৱনত, জীৱনত মই এটা বহুত ভাল কিবা কৰিম আৰু এনেকুৱাকৈ, ঠিক আছে? তো তোমালোকে বৰ্তমান ক্লাছ 5ত যিখিনি পঢ়ি আছে সেই বস্তুখিনি ভালকৈ তোমালোকে পঢ়িব চেষ্টা কৰা,
he bostu kini adharde tumalokor ahibo olopman class 6 7 or bostu thakibo tade tumalokor class 5 or jekhini bostu paise he bostu kini bhalke porha he bostu kini tumaloke dhuniyake porha dhuniyake pora bostu kini to tenekake system tu tumaloke hobo oke to bhalke tumaloke porhi joa ei kitab kihon tumaloke long boli kole eta lobo pora nahole ba amar agosto mane okomi medium or kitab kon ahibo ami jiman kini paro khunkale ami chesta korim dibole tumalokok তোমালকে জেনেকে হোক জিয়ে পহা জতে পহা যার লগতে পহা খালি ভালকে পড়িব লাগিব ভালকে শিক্ষু লৈ নবলে যাব লাগিব আৰু আমাৰ অনলাইন ক্লাছ সেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব অনলাইন ক্লাছ আমাৰ এতিয়া ঠিক আছে আমাৰ লাইভ ক্লাছটো সেপ্টেম্বৰৰ পৰা নতুন বেচ আৰম্ভ হ'ব তো তোমালকে যোগাযোগ কৰিব পৰা মোৰ লগত নাম্বাৰটো ইয়াতে দিয়া আছে ওপৰত তোমালোকৰ নাম্বাৰ ফোন নাম্বাৰ লিখি থৈ দিয়া আছে তোমালোকে ওপৰ নাম্বাৰ চাব পৰা মোৰ লগত মেছেজ কৰি পেলাই জনাই দিব পৰা নহলে বা তোমালোকে ফোন কৰি বা কেতিয়াবা মই ফোন থাকিব নোৱাৰিলেও মেছেজ এটা দি দিব পাৰা তোমালোকে ঠিক আছে খালি আমাৰ অনলাইন ক্লাছটো ছেপ্টেম্বৰৰ পৰা একদম এপ্ৰিললৈকে হ'ব কোনোবা যদি ছেপ্টেম্বৰত আহিব নোৱাৰে কোনোবা ডিসেম্বৰত আহিম বুলি ভাবে ডিসেম্বৰৰ পৰা এপ্ৰিললৈকে যোগদান কৰিব পাৰে মানে ক'ব গ'লে আমাৰ প্ৰত্যেক মাহে মাহে এটা এটা নতুন বেচ আহিব কোনোবাই যদি ভাবে জানুৱাৰীত আহিম জানুৱাৰীৰ পৰা এপ্ৰিললৈকে সেইটো বস্তু প্ৰত্যেক মাহে মাহে এটা বেচ আহিব আৰু এতিয়া ক'ব গ'লে কোনোবাই যদি ফেব্ৰুৱাৰীত আহিছে কোনোবাই যদি এপ্ৰিলত আহিছে কোনো কথা নাই আহিব পাৰে তোমালোকে খালি যিমান পাৰ অলপ সোনকালে ক্লাছ ল'লে বা সোনকালে প্ৰস্তুতি কৰিব আৰম্ভ কৰিলে বেছি ভাল হয় তোমালোকৰ কাৰণে মানে তোমালোকৰ ছিট পোৱা তোমালোকৰ বস্তুটো অলপমান সুবিধা হয় ছিট পাবলৈ তোমালোকৰ যে আগতীয়াকৈ প্ৰস্তুতি কৰিলে এতিয়া তোমালোকৰ আমাৰ চোৱা যিমানখিনি কোৰ্চ আছে তোমালোকৰ যিমানখিনি পাঠ আছে সেই বস্তুখিনি তোমালোকক তুমিলোকে যদি পঢ়া 10 মাহত 10 মাহত ধুনীয়াকৈ বস্তুখিনি এটা এটাকৈ ভাগ ভাগ কৰি পঢ়িব পাৰা এতিয়া এক মাহত যদি পঢ়া এক মাহ ধৰি হুৰমুল হুৰমুলকৈ লৰালৰিকে এইটো কি চাইছে তোমালোকে থাকি যায় কিছুমান বস্তু তো সেইটো বস্তু গম পালা নহয় এতিয়া এটা বস্তু তোমালোকে 10 মাহতো পঢ়িব পাৰা এটা বস্তু 1 মাহতো পঢ়িব পাৰা 10 মাহত পঢ়িলে তোমালোকে গোটেই বস্তুটো গম পাই যাবা গোটেই বস্তুটো তোমালোকে শিকিব পাৰিবা গোটেই বস্তুখিনি একদম এক্সপাৰ্ট হৈ যাবা এতিয়া মই নকওঁ যে 1 মাহতো তোমালোকে এক্সপাৰ্ট হ'ব নোৱাৰিবা বহুত এনেকুৱা ষ্টুডেণ্ট আছে যে 1 মাহত বা 2 মাহতো এক্সপাৰ্ট হৈছেগৈ বহুত ভাল হৈ যায়গৈ মই সেইটো নকওঁ খালি মেক্সিমাম ষ্টুডেণ্টছে বহুত সমস্যাৰ সন্মুখীন হয় যে 1 মাহত ইমানকৈ লোড ল'ব নোৱাৰে বহুতখিনি বস্তু থাকে ইয়াত আৰু সেইকাৰণে যিমান পাৰা সোনকালে প্ৰস্তুতি কৰিব আৰম্ভ কৰাৰ পাৰে ক্লাছ লোৱা নোলোৱা তোমালোকৰ ওপৰত কথা বা তোমালোকে এতিয়া মানে প্ৰস্তুতিটো সোনকালে কৰি ল'ব আৰম্ভ কৰিলে বেছি ভাল পাৰিব ঠিক আছে তো মই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ নতুনকৈ যদি আছে ছাবস্ক্ৰাইব কৰিব নাপায় বা মোৰ ইউটিউব চেনেলটো সকলোকে ধন্যবাদ আৰু সকলোকে ভালকৈ পঢ়ি থাকা তোমালোকে।